পার্টি পার্টি আৰু কৰক ডাঙৰক কেছ নাই হয়নে পার্টি পার্টি তোমাৰ কেনেকুৱা লাগে কি খবৰ মজা বঢ়িয়া সো আকৌ এটা নতুন ব্লগৰ লগত আপোনালোকক স্বাগতম কৰিলোঁ সো হাই গাইজ ৱেলকাম বেক টু মাই ইউটিউব চেনেল সো আজি মানে কি হ'ল এই মোৰ লগৰটোৰ আজি বাৰ্থডে ধ্ৰুৱ সো বাৰ্থডে পাৰ্টি দিব বোলে সো সেইকাৰণে আজি কাৰাক চাই বুলি এখন হেৰি আছে ন কি আছে কাৰাক চাইলৈ যাম ৰেষ্টুৰেণ্ট বুলি নহয় কি হয় ভালকৈ নাজানো তাত গৈ কিনি গম পাম সো বলক তেতিয়াহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ গাইজ ফাইনেলি আমি ইয়াত পাই গ'লোঁ কাৰাক চাই চ' মোৰ ইয়াত ফাৰ্ষ্ট টাইম আহিছোঁ খাই চাওঁ কেনেকুৱা লাগে আপোনালোকক ৰিভিউটো দিম চ' আজি মানে মোৰ ফ্ৰেণ্ড এটাৰ বাৰ্থডে আছিলে ধ্ৰুৱ চ' ধ্ৰুৱই এটা পাৰ্টি দিছে সৰু পাৰ্টি চ' সৰু পাৰ্টি আৰু পাৰ্টি পাৰ্টি আৰু সৰু হওক ডাঙৰক কেছ নাই হয়নে পাৰ্টি পাৰ্টি তোমাৰ কেনেকুৱা লাগে আমাৰ এইপিনে এজন নতুন ব্লগাৰ দি দিম চাহটো খাই লওঁ ন অঁ নতুবা চাহটো ঠাণ্ডা হৈ যাব ভালে লাগিলে চ' গাইজ এতিয়া আমি ইয়াৰ পৰা গৈ থাকোঁ গৈ কিনি ইয়াৰ পৰা ডাইৰেক্ট ঘৰে যাম নে ক'ৰবাত যাবি নেকি চ' মেইনকে যোৰহাটলৈ আজি আহিছিলোঁ এটা কামত আহিছিলোঁ চ' আমি চাৰিটা আহিছিলোঁ ঈশান মই আৰু জিন্তু ধ্ৰুৱ ধ্ৰুৱটো আজি বাৰ্থডে আছিলে ত' সি আজি আমাক কাৰাক চাহত বাৰ্থডেটো দিলে বাৰ্থডে পাৰ্টি দিলে চ' যোৰহাটত যোনটো কাম কৰিবলগীয়া আছিলে সেইটো কৰি হৈ গ'ল এতিয়া ত' তেতিয়াহ'লে এতিয়া ক'ৰবাত যাওঁ ফোন এটা আহিছে চ' গাইজ আমাৰ ইয়াত চাহ খোৱা হৈ গ'ল চ' এতিয়া আমি ক'ৰবাত যাম এফালে যাম আৰু চ' গাইজ ইয়াত আমি চাহ খালোঁ চাহ খাই হৈ গ'ল এতিয়া জিন্তু আৰু মই একেলগে যাম ত' ব'লা যাওঁ ব'লা ত' গৈ থাকোঁ তেতিয়া চ' গাইজ আমি তাৰপৰা আহিলোঁ চ' গাইজ ব্লগটো এইখিনিতে শেষ কৰিব লাগিব কাৰণ মানে জাষ্ট এটা চিম্পল
জাস্ট এটা আপডেট ব্লগ। সো মই এটা কথা কৈ দিওঁ, কাৰাক চাই যোৰহাটৰ বৰুৱা চাৰিআলিৰ ওচৰত আছে। সো তাত এবাৰ যাব আৰু একপাক চাহ খাব তাতে, আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লিংকটো ডেছক্ৰিপশ্যনত মই দি দিম। সো আজিলৈ এতিয়া আকৌ এটা নতুন ব্লগত আপোনালোকক লগ পাম। টিল দেন বাই বাই, থেংক ইউ ফৰ ৱাচিং দিছ ভিডিঅ'। ছাবস্ক্ৰাইব কৰি দিব আৰু মোক ইনষ্টাগ্ৰামত ফ'ল' কৰি ল'ব দেই। মোক যদি যি মেছেজ দিয়ে মই সব ৰিপ্লাই কৰিম, টেনশ্যন নল'ব। তেতিয়া বাই বাই, তেতিয়া বুম। For one of these days that will never end, that just seem to spend for hours on